কলিয়াবৰৰ হাতীমূৰাতে আছে এছিয়াৰ দ্বিতীয় সৰ্ববৃহৎ জলসিঞ্চন আঁচনি। কিন্তু এই আঁচনি থকাৰ পিছতো কিন্তু কলিয়াবৰৰ কৃষকে সময়মতে লাভ নকৰে পানী। আৰু দেখুৱাইছোঁ এই দৃশ্য, কলিয়াবৰৰ হাতীমূৰাত থকা যি উত্তোলন জলসিঞ্চন আঁচনি এই ব্ৰাছখন, য'ত এই ব্ৰাছখনৰ তিনিটাকৈ মটৰ এতিয়াও বেয়া হৈ আছে, বিগত বৰ্ষতেই বিকল হৈ পৰিছে। কিন্তু তিনিটা মটৰ ঠিক হৈ আছে, কিন্তু তাৰপিছতো কিন্তু পথাৰত পানী বোৱাব পৰা নাই এই জলসিঞ্চন আঁচনিৰ পৰা। কিয়নো যি পানী বৈ যোৱা নলাসমূহ আছে, নলাসমূহ মেৰামতি নকৰাৰ লগতে যি হাবি জংঘল হয়, হাবি জংঘল সময়মতে চাফ চিকুণ নকৰাৰ ফলতে ইয়াৰ পৰা পানী বোৱাব নোৱাৰে। অলপমান পানী বোৱালেই বিভিন্ন ঠাইত মথাউৰি ভঙা আছে বাবে পথাৰলৈ পানী বানপানীৰ দৰে বৈ যায়। আৰু এতিয়া ক্ৰমান্বয়ে যেন ধ্বংসৰ দিশেৰে গতি কৰিছে এই আঁচনি, কিয়নো বিভাগীয় হেমাহি, যাৰ ফলত এই খেতি কৰাৰ সময়তে কিন্তু কৃষকক পানী যোগান ধৰিব পৰা নাই এই আঁচনিখনে। আৰু 1972 চনতে হাতীমূৰাৰ ব্ৰহ্মপুত্ৰৰ পাৰত স্থাপন হৈছিল এই জলসিঞ্চন আঁচনি। 8,480 হেক্টৰ কৃষিভূমিত পানী যোগান ধৰিবলৈ এই আঁচনি প্ৰস্তুত কৰা হৈছিল। আৰু তাৰপিছত আন এখন আঁচনি লোৱা হৈছিল 1977 চনত, যি কলং উত্তোলন জলসিঞ্চন আঁচনি, যি দ্বিতীয়টো আঁচনি ইয়াত স্থাপন কৰা হৈছে। 21,000 হেক্টৰ কৃষিভূমিত পানী যোগানৰ লক্ষ্যৰে স্থাপন কৰা হৈছিল। কিন্তু এই আঁচনি দুখনক পৰৱৰ্তীসমূহক সংযোগ কৰি কলিয়াবৰ কলং উত্তোলন জলসিঞ্চন আঁচনি নামাকৰণ কৰা হৈছিল। কিন্তু এই আঁচনি আছে সৰ্ববৃহৎ আঁচনি আছে, যাক এছিয়াৰ দ্বিতীয় সৰ্ববৃহৎ আঁচনি কোৱা হয়। যদিও এই আঁচনিখনে যিধৰণে কৃষকক উপকৃত কৰিব লাগিছিল বা সময়মতে কৃষকক প্ৰয়োজন অনুসৰি পানী যোগান ধৰিব লাগিছিল, সেইসমূহ কিন্তু কৰিব পৰা নাই বা এই কৰাৰ ক্ষেত্ৰত বিভাগটো বিফল হৈছে। প্ৰতিবাৰে মেৰামতিৰ নামত বিভিন্নজনে মেৰামতি কৰিছে, নলা নৰ্দমা খান্দিছে, কিন্তু সেয়া কৰিছে যদিও যি পানী পাব লাগিছিল পথাৰত শস্য লগোৱাৰ সময়ত, কিন্তু সেই পানী কিন্তু কৃষকে পোৱা নাই। ইয়াত বিভাগীয় এজন কৰ্মচাৰী আছে, তেওঁৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম যে আপোনালোকৰ এই আঁচনিখনৰ অৱস্থা কি হৈ আছে, কি পৰিস্থিতিত আছে এতিয়া? এতিয়াতো বৰ্তমানটোতো ভালেই আছে, ধৰক আমি ব্ৰাছখন বচাই থাকিব লাগে, পানী উঠা নমা হৈ থাকে, গতিকে কেতিয়াবা বাহিৰলৈ নিব লাগে, কেতিয়াবা ভিতৰলৈ টানিব লাগে। আৰু এইবিলাক দেখিছে, এইবিলাক আমি চেন পুলি টানিব লাগে, কৰিব লাগে, এইবিলাকতো বহুত মানে ৰিক্সৰ বস্তু, মানে ধৰক ইয়াত ধৰক এইবিলাক মানে ধৰক মেচিনেৰী বেলেগ বস্তু লাগে। সকলো মটৰ ঠিক হৈ আছে, মটৰটো চব ঠিকে আছে, কিন্তু সেই দুটা মটৰ মানে ধৰক পানীত সোমাইছিলে, সেইকাৰণে এইকেইটা মানে সিফালে আছেতো, সিফালে ধৰক ব্ৰাঞ্চৰ অলপ প্ৰব্লেম হৈ আছে, গতিকে এইকেইটা মটৰটো চব ঠিকে আছে। পানীটো দিছিলোঁ সেইদিনাখন, দিছিলোঁ সেইফালে ক'ৰবাত বোলে দলং বনাই আছে, কিবা বনাই আছে, সেয়া পানী বোৱাই নিয়া নলাসমূহ মেৰামতি নকৰে নেকি, যে পানী সঠিকভাৱে নাযায় বাবে কৃষকে পথাৰৰ প্ৰতিটো চুকীয়া কোণে পানী? আমি ধৰক কেতিয়াবা আগতে পানী দিছোঁ, ক'ৰবাত বোলে মাথাৰি ভঙা, কিবা বোলে মাথাৰিটো কিবা হেৰি হয়, মাটি দিয়া নাই, বনোৱা নাই, তেনেকৈ কৈ দিয়ে বোলে পানীটো বন্ধ কৰক, তেতিয়া আমি ইয়াত বন্ধ কৰিব লাগে, কাৰণ আমিতো পানীটো ইয়াৰ পৰাতো গৈ থাকে, পানীটো গ'লে সেইফালে কেনিবা ভাঙি চিঙি কেনিবা গুচি যায়গৈ, তো আমি কি করি, আমাক বন্ধ করবলে কলে তো উদ্ধতম কর্তৃপক্ষ গম পাইছে না, পানি পথা দিব পারা নাই, অসুবিধা সমূহ গম পাইছে না? ওই ব্লক সবে জানে, এটা আমাক অর্ডার দিলে ধরক আমি বন্ধ করবলে কলে বন্ধ করে দিউ, চলাবলে দিলে তো আমি তো চলাই দিউ, চলাই দিয়া পিছত ধরক 5 ঘন্টা চলিলে কয় বলে ইফালে মাথাই ভাগি গল, অমুকলে গল, মাথাই তো ধরক মাটা হেৰি দিয়া নাই, মাটি ছাটি দিয়া নাই, আকো দুদিনৰ পিছত আকো বলে মাথাই তো ধৰক মেৰামতি কৰিছে, তেতিয়া আকৌ চলাবলৈ যেতিয়া কয় আমাক অৰ্ডাৰ দিলে, আমি যেতিয়া লেবেলটো আমাৰ মিলে, আমি কানেকশ্যনটো ধৰক কৰিব পাৰিলে তেতিয়া দিব পাৰোঁ আৰু, তেতিয়া আমাৰ নন ষ্টপ 24 ঘণ্টা হ'লেও দি থাকিব পাৰিম। নিশ্চয়কৈ মাজে সময়ে পানী দিয়ে যদিও, কিন্তু সেই পানী পথাৰৰ প্ৰতিটো চুকে কোণে নাপায়গৈ, কিয়নো যি পানী বৈ যোৱা পথাৰৰ মাজে যিখন নলা আছে, যি বৃহৎ বৃহৎ নলা আছে, নলাসমূহ সময়মতে মেৰামতি নকৰে বা কোনো কোনো স্থানত ভাঙি গৈছে মেৰামতিৰ অভাৱত, বা হাবি জংঘলে আৱৰি ধৰিছে, যাৰ ফলত পানী দিলেও কিন্তু পানী পথাৰত গৈ নাপায়, আৰু যাৰ ফলত এতিয়া কৃষকে হাহাকাৰ কৰিবলগীয়া আছে, যি খেতি লগোৱাৰ সময়ত বা ধান খেতি কৰাৰ সময়ত কিন্তু সময়মতে তেওঁলোকে কৃষকে কলিয়াবৰ কৃষকে পানী পোৱা নাই, যাৰ ফলত এতিয়া বগা হাতীত পৰিণত হৈছে কলিয়াবৰ যি হাতীমূৰাত অৱস্থিত এই উত্তোলন জলসিঞ্চন আঁচনি।